প্ৰৱেশিলা সভা মাজে সুন্দৰী আৰে লয়লাখে চলে আৰে লয়লাখে চলে আৰে লয়লাখে চলে দেৱী গজেন্দ্ৰগামিনী আৰে লয়লাখে চলে দেৱী হিমতে পাৰিলা গয়া সভাৰ ভিতৰ আৰে ৰাম হৰি ৰাম আৰে ৰাম হৰি ৰাম রাম হরি রাম হরি বুলা নিরন্তর হরে রাম হরি রাম হরি বুলা নিরন্তর ত্যাগ কৰি প্ৰভুৰ স্নেহ আলিংগনে প্ৰতিদিনে স্বামীবোৰ গুচি যায় কাহিনী পোৱাতে নোৱাৰো বুজিব মই কিহৰ বাবেনো তেওঁ সিমান ব্যস্ততা কেৱল জানো আমাৰ অন্ন বস্ত্ৰৰ কাৰণে সেইদৰে প্ৰতিদিনে এৰি যায় দীৰ্ঘ বস্ত্ৰৰ চিহ্ন সেই প্ৰভুৰ ওচৰত দিনটোৰ ব্যস্ততাৰ পাছতে যেতিয়া উলটি আহে তেওঁ মোৰ কাষলৈ দেখিলে তেওঁ সেই সজল নয়নে কঁপি উঠে এই প্ৰভুৰ হৃদয় দেখিলে তেওঁ সেই দুই কম্পিত উঠে কিবা যেন ক'ব খোজে মোক বাৰে সুধিলেও নোৱাৰে কৰিব প্ৰকাশ আছে তেওঁ কিবা নিশ্চয় কৰুণ কাহিনী সেই প্ৰভু দয়াময় মোৰ স্বামীক কুশলে ৰাখিবা সেয়াই তোমাৰ ওচৰত মোৰ প্ৰাৰ্থনা যাওক পুৱাৰ স্নান কাৰ্য কৰি সমাপন
নৈমত্ৰিক কাৰ্যতে মই হওঁ অগ্ৰসৰ হরি পাইলা গোয়া এহি মতে পাইলা গোয়া আশ্ৰম ভিতৰ আৰে ৰাম হৰি ৰাম হৰি ভোলা অভাগিনী বোৱাৰী সেৱা কৰিব গ্ৰহণ পিতা আপোনাৰ পুত্ৰ কুটিৰত নাথাকে পুৱাই যায় ৰাতি আহে ৰজনীৰ অন্ধাৰত দেখা পাওঁ তেওঁ সেই ৰত্ন সদৃশ উত্তপ্ত নয়ন যদিও বা হৃদয়ৰ অকৃত্ৰিম প্ৰেমে আৱৰি ৰখাতে মোক কৰা নাই কোনো গতি তথাপিও পিতা দীপ্ত লালতাত দেখা পাওঁ অব্যক্ত বেদনাৰ চঞ্চল ৰেখা বিধান ৰত্নাকৰ আমাৰ যে একেটি সন্তান এই বৃদ্ধ পিতৃ মাতৃৰ ওচৰলৈ আহিবলৈও তাৰ অলপ আহৰি নাই পিতা আৰু আই তেনেদৰে দোষাৰোপ নকৰিবা নিজ পুত্ৰকে মোৰ স্বামী দেৱতাক নোৱাৰো বুজিব মই তেওঁ সেই অন্তখিনি ব্যস্ততাৰ কাৰণে যিমানেই জানিবলৈ চেষ্টা কৰোঁ মই দেখিলেই তেওঁ সেই ভীষণ নীৰৱতা অজানকৈ কাঁদে কঁপি উঠে মোৰ পিতা আৰু আই মনে মোৰ হয় অনুমান আমাৰ অন্ন বস্ত্ৰৰ কাৰণে তেওঁ যে হ'লে কি ব্যস্ততা
পিতা অন্য বস্তুৰ বাবে পিতা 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 এই আশ্ৰমৰ পাবলৈ নহয় আৰু বনৰ ফল বুলি আমাৰ পিতা কেতিয়াবা কেতিয়াবা দেখো মই তেওঁ সেই ৰত্ন খেনিৰ দুই চক্ষু কেতিয়াবা দেখো তেওঁ ভিতৰত থকা সেই ভয়ংকৰ স্বৰূপ যিমানেই জানিবলৈ চেষ্টা কৰোঁ মই দেখো সেই নানা অজুহাতে আঁতৰি যাব বিচাৰে তেওঁ মোৰ প্ৰশ্নৰ পৰা দিনটোৰ ব্যস্ততাৰ পাছত যেতিয়া উলটি আহে তেওঁ মোৰ কাষলৈ দেখিলেই তেওঁ সেই শুক্ল মুখ অজান আকাংক্ষাতে কঁপি উঠে প্ৰভাৰ হৃদয় পিতা দেখিলেই সজল নয়নে হৃদয়ে মোৰ কৰে হাহাকাৰ তেতিয়া পিতা সেৱা শুশ্ৰূষা কৰি তেওঁক মই চিৰণি ল'বলৈ কওঁ কিন্তু প্ৰভাতীৰ প্ৰথম পোহৰতে যেতিয়া বিচাৰোঁ মই স্বামীক কাষতে তেতিয়া দেখো কেৱল শূন্যতা হেৰি থৈ সুকোমল শয্যা হেৰি থৈ প্ৰভাৰ শক্তি স্নেহা গুচি চাই মোক অকলে পিতা আৰু নাজানো কিমান দিন আৰু স্বামীৰ এই গোপনীয়তাৰ ৰক্ষাতে মই জীৱন কটাব লাগিব বলো পিতা আমেরিকানে এই পালা ৰজাৰ সংবাদ আৰু কি হ'ব দাদা সকলোৱে আপোনাৰে গুণ গৰিমা কৰিছে কথা দৈত্যৰাজ এৰাপতে সকলোৱে মহা সুখে জীৱন কৰিছে অতিবাহিত নাই কোনো অভাৱনাতন আমাৰ ৰাজ্য আৰু সকলো বজাই আপোনাৰ গুণ গৰিমাকে কৰিছে কীৰ্তন কথা তেন্তে যাত্ৰা কৰিব পাৰোঁ আমি আজি শক্তিৰ পৰীক্ষা হ'ব দেৱ দানৱ কবে জয়ধ্বনি মেদিনী কথা নমস্তি দৈত্যৰাজন জয় জয় নমস্তি দৈত্যৰাজন জয় জয় মহা বীৰ গণ জয় জয় জয়
যুদ্ধ যাত্ৰা কৰি চলে যুদ্ধ যাত্ৰা কৰি চলে যত দৈত্য গণ হৰি যত দৈত্য গণ ও সংগে চলে বীৰ গণ সংগে চলে বীৰ গণ দেখি ভয়ংকৰ হৰি দেখি ভয়ংকৰ ৰাম হৰি ৰাম হৰি ৰাম হৰি ৰাম হৰি বুলা নিৰন্তৰ হৰি বুলা নিৰন্তৰ দেৱৰাজ কিয় জানো মন মোৰ আজি অতিকে চঞ্চল হঠাৎ যেন কোনোবাই মোক কয় কাণে কাণে সাৱধান দেৱেন্দ্ৰ মৰণৰ দিন তোৰ চাপিছে ওচৰ কোনোবা শত্ৰুৰ আগমন হৈছে অমৰাৱতীপুৰত শত্ৰুক থব পাৰিব চিন্তা শত্ৰুক আহিলে একেপৰতে কৰিম নিধন জয় দৈত্যৰাজ নবুচি জয় জয় দৈত্যৰাজ নবুচি জয় জয় মহামহাবীৰ গণ জয় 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 দেৱগণ শুনা সেই শত্ৰুৰ জয়ধ্বনি বিলম্বৰ নাই প্ৰয়োজন কৰা কবে জয় ধ্বনি মেদিনী কপাই বুজক জগতে আজি দেৱতাৰ পৰাক্ৰম জয় দেৱৰাজ ইন্দৰ জয় জয় দেৱৰাজ ইন্দৰ জয় জয় মহামহাবীৰ গণৰ জয় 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 মহাক্ৰোধে দেৱগণে মহাক্ৰোধে দেৱগণে যুদ্ধ চলি যায় যুদ্ধ চলি যায় পদ ভৰে বসুমতী পদ ভৰে বসুমতী কম্পে থৰা থৰ কম্পে থৰা থৰ দৈত্য চোৰৰ দৰে আক্ৰমণ কৰাৰ প্ৰতিফল আজি পাবি হাতে হাতে নন্দন ক অমৰাৱতীপুৰ পৰিত্যাগ কৰিবি দে খবৰ কৰিবি বেশ তেন্তে সেই হকবীৰগণ আক্ৰমণ কৰা পুরন্দর দরবারে ভয়তে তোরি খেলা দিয়ে কি তোরে করিছে পলায়ন বৃথা প্রতিরোধর চেষ্টা পুরন্দর ক পুনরি কইছু অমরাবতীপুর ত্যাগ করবি দে রং করবি শুন হেৰা অধম বৰ্বৰ নন্দন কি উদ্দেশ্যৰে প্ৰৱেশ কৰিছা যে এই অমৰাৱতীপুৰে
নুহে যদি খাদ্য ৰতিত দেবেন্দ্ৰই তোমাক নকৰে বিমুখ পুৰন্দৰ ভিক্ষাৰ জৰি লৈ অহাদাই নমুচি দৈত্য বেছ তেন্তে সেই হওক পুৰন্দৰ দেখুৱা বলৰ বিক্ৰম বেছ তেন্তে লাগিল মৰ দেখা অতি ভয়ংকৰ লাগিল মৰ দেখা অতি ভয়ংকৰ পদ ভৰে বসুমতীয়ে আৰে কম্পে থৰা থৰ পদ ভৰে বসুমতী কম্পে খৰা থৰ এহি মতে দুয়োজনে অস্ত্ৰ পহাদিলা ৰাম হৰি ৰাম হৰিয়ে আৰে গুণাহৰ বদন ৰাম হৰি গুণাহৰ বদন ভয়ংকৰ ৰূপ ধাৰণ কৰি হুলিতাৰ নৈ বোৱাইছো মই ধৰণীৰ বুকুত নৰ হত্যাকাৰী এই ৰত্নাকৰ থিয় হ'ব আজি পত্নীৰ কাষত দেখিব মোক তেজেৰে আবৃত মোৰ তীক্ষ্ণ তৰোৱাল আৰু মুদগৰ কিন্তু পত্নীয়েতো নাজানে মোৰ ভয়ানক ৰহস্যৰ কথা পিতা মাতাই নাজানে দস্যু ৰত্নাকৰ কোন কি কৰোঁ মই কিদৰে মই পত্নীৰ কাষত আজি হ'ম উপস্থিত নাই নহয় প্ৰভা মোৰ জীৱন সংগিনী প্ৰভা মোৰ প্ৰাণৰ প্ৰতিমা মই আজি প্ৰভাৰ সন্মুখত উপস্থিত হ'বই লাগিব প্ৰভা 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 জীৱনৰ সুমধুৰ দিনবিলাক পাৰ হৈছে ৰহস্যৰ মাজেৰে সুন্দৰ সুঠম চেহেৰাৰ সেইজনেই মোৰ ছবি যাৰ লগত নীৰৱে এষাৰ কথা পাতিবলৈও সময়ৰ আহৰি নাই হে প্ৰভু এয়া তুমি কি লীলা কৰিছা কেতিয়া প্ৰভু কেতিয়া বুজি পাম মই মোৰ জীৱন ৰহস্য প্ৰভা প্ৰভা
তুমি কি ৰহস্যৰ কথা ভাবিছা প্ৰভা কোনে আহি শান্তনাৰ মধুৰ বচনেৰে প্ৰভা বুলি কৰিলা স্মৰণ হঠাৎ ভাগি অহা এই কণ্ঠস্বৰ যেন মোৰ নিচেই আপুনি কোন আপুনি তেওঁক আপোনাৰ সত্য পৰিচয় প্ৰভা মই তোমাৰ মৰমৰ স্বামী ৰত্নাকৰ স্বামী নাই আপোনাৰ কেনে ভয়ংকৰ ৰূপ আপোনাৰ এনে ৰূপ দেখি মোৰ বুকু কঁপি উঠিছে স্বামী মই অন্ধকাৰ দেখিছো স্বামী প্ৰভা উঠা প্ৰভা আপুনি মোৰ স্বামী নহয় কিয় আপুনি মোক চালনা কৰিছে স্বামী কিয় তুমি ভয় নকৰিবা প্ৰভা স্বামী মই তোমাৰ মৰমৰ স্বামী ৰত্নাকৰ এয়া মোৰ চিকাৰী চেহেৰা বাঘ সিংহ মৰা চেহেৰা আপোনাৰ এনে দস্যু চেহেৰা দেখিলে সকলো মানুহেই ভয় কৰিব মই দস্যু নহওঁ প্ৰভা মই তোমাৰ মৰমৰ স্বামী ৰত্নাকৰ বনৰ হিংস্ৰ প্ৰাণীবিলাকক বধ কৰা ৰত্নাকৰ এয়া মোৰ মায়াবী চেহেৰা তুমি একো চিন্তা নকৰিবা প্ৰভা তোমাৰ একো অপৰাধ নহয় মই আপোনাক সদায় বিচাৰো শান্ত সুন্দৰ ৰূপতে চাব বিচাৰো মই আপোনাৰ অনিন্দ সুন্দৰ ৰূপ প্ৰভা শান্ত সুন্দৰ ৰূপত তুমি জানো মোক পোৱা নাই স্বামী আপুনি যে মোৰ আৰাধ্য দেৱতা সেই কথা মই অস্বীকাৰ নাই কৰা প্ৰভা মৰম চেনেহেৰে আৱৰি ৰাখিছো মই তোমাক বুকুৰ মাজত সেই কথা মই অস্বীকাৰ কৰা নাই স্বামী তথাপিও আপোনাৰ অবিহনে কুটিৰতো মই কিদৰে থাকো অকলে সেয়া জানো আপোনাৰ অবিদিত সেইবাবে আহিলো মই এই ভৰ দুপৰীয়া প্ৰভা পিতা আৰু মাতাক জনাবা মোৰ সহস্ৰ প্ৰণাম অন্ন বস্ত্ৰ যোগান মোৰ কৰ্তব্য প্ৰধান পিতৃ মাতৃক তুমি পালিবা ভালদৰে মই এতিয়া আহিলো প্ৰভা বনৰ পশু বধ কৰি আমাৰ জীৱন প্ৰৱৰ্তাব নালাগে স্বামী নালাগে প্ৰভা তুমি মোক বাধা নিদিবা প্ৰভা মই যাবই লাগিব প্ৰভা মই যাবই লাগিব জীৱ হত্যা নকৰিবা ইটো মহাপাপ স্বামী ধৰু
গত ওয়াদে তোমাৰ বিহনে মোৰ নৰহে জীৱন পাহৰি ব্ৰাহ্মণৰ আচাৰ নীতি জীৱ হত্যাৰ দৰে মহা পাপত লিপ্ত হৈ কিয় স্বামী কিয় কলংক আনিছা তুমি ব্ৰাহ্মণ কুললৈ স্বামী যেতিয়া তোমাৰ এনে অপকৰ্মৰ কথা গম পাব তব পিতৃ মাতৃয়ে তেতিয়া কিমান যে কষ্ট পাব হৃদয়ত সেই কথা জানো তুমি নাজানা স্বামী প্ৰভু মোৰ এটাই অনুৰোধ মোৰ স্বামীক উমতি দিয়া